মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি এক্টিভিটি ছিক্স আলোচনা কৰিম। ইয়াতে দুটা বাক্য দিয়া আছে। প্ৰথম বাক্যটো হ'ল দেৰ আৰ ব্ৰিজেছ অন দ্য ৰিভাৰ্ছ, মানে নদীখনৰ ওপৰত দলং আছে। দলং মানে এই ব্ৰিজ শব্দটো এইটো বাক্যৰ বিশিষ্ট হিচাপে ব্যৱহাৰ হৈছে, মানে বস্তু হিচাপে ব্যৱহাৰ হৈছে। আৰু দ্বিতীয় চেণ্টেঞ্চৰে আমি চাওঁ, ইয়াতে দিয়া আছে বাট দ্য ব' ডেট ব্ৰিজেছ হেভেন, এইটো ব্ৰিজেছ মানে লগ লগোৱা, জৰা লগোৱা। ইয়াতে আকৌ ব্ৰিজেছ শব্দটো ক্ৰিয়া হিচাপে ব্যৱহাৰ হৈছে, মানে আমি এইটোৱে বুজি পালোঁ যে ব্ৰিজেছ শব্দটো এই দুটা বাক্যত দুটা বেলেগ বেলেগ অৰ্থত বুজাইছে। প্ৰথম বাক্যটোত বিশেষ্য হিচাপে ব্যৱহাৰ হৈছে, দ্বিতীয় বাক্যটোত ক্ৰিয়া হিচাপে ব্যৱহাৰ হৈছে। ঠিক তেনেকৈ এতিয়া আমি ইয়াতে চোৱা, ব ব দুবাৰ ব আছে। প্ৰথম ব এইটো আমি বিশেষ্য হিচাপে ইয়াতে আমি বাক্য এটা বনাব কৈছে, আৰু দ্বিতীয় ব শব্দটোৰে আমি ক্ৰিয়া হিচাপে বাক্য বনাব কৈছে আমাক। আহা আমি এইটো বনাই চাওঁ। ইয়াতে মই আনচাৰবিলাক লিখিছোঁ, মই এবাৰ ৰিডিং পঢ়ি গৈছোঁ, তোমালোকে চাই চাই লিখি দিবা। প্ৰথম ব এইটো বিশেষ্য হিচাপে ব্যৱহাৰ হ'ব, বাক্যটো লিখিবা হি ৱাজ আৰ্মড উইথ এ ব, মানে তেওঁৰ হাতত ধনু আছিল। ধনু যিহেতু এটা বস্তু, গতিকে ইয়াত ব শব্দটো বিশেষ্য হিচাপে ব্যৱহাৰ হৈছে, এইটো তোমালোকে লিখি দিবা। দ্বিতীয় বাক্যটো লিখিবা হি বোথ টু দ্য কুইন, মানে তেওঁ ৰাণীৰ সন্মুখত মূৰ দোৱাইছিল, মানে তেওঁ ৰাণীক সন্মান জনাইছিল, সেৱা জনোৱা। ইয়াতে ব শব্দটো সেৱা জনোৱা বুলি বুজাইছে, সেৱা জনোৱা যিহেতু এটা কাম কৰা বুজাইছে, গতিকে এইটো ক্ৰিয়া হিচাপে ব্যৱহাৰ হৈছে ইয়াতে। তৃতীয় বাক্যটো হেণ্ড, এইটো বিশেষ্য হিচাপে ব্যৱহাৰ কৰিব লাগিব। আমি লিখিম আই হেভ টু হেণ্ডছ, মানে মোৰ দুটা হাত আছে। ইয়াতে হেণ্ড মানে হাতৰ কথা কৈছে, হাত যিহেতু এটা পাৰ্টিকুলাৰ বস্তুক বুজাইছে, গতিকে বিশেষ্য হিচাপে ব্যৱহাৰ হৈছে। চতুৰ্থ বাক্যটো লিখিবা চি হেণ্ডেড দ্য লেটাৰ টু মি, ইয়াতে আকৌ হেণ্ডেড মানে দিয়া অৰ্থ বুজাইছে, এটা বস্তু এজনে আনজনক দিয়া কথাটো বুজাইছে। যিহেতু দিয়া শব্দটো যিহেতু এটা কৰ্ম বুজাইছে, কাম কৰি থকা বুজাইছে, গতিকে এইটো ক্ৰিয়া হিচাপে ব্যৱহাৰ হৈছে ইয়াতে। পঞ্চম বাক্যটো লিখিবা আই ড্ৰিংক ৱাটাৰ, মানে মই পানী খাই আছোঁ। ৱাটাৰ মানে ইয়াত পানীৰ কথা কৈছে, পানী যিহেতু এটা বস্তু হয়, গতিকে এইটো বিশেষ্য হিচাপে ব্যৱহাৰ হৈছে ৱাটাৰ শব্দটো। ষষ্ঠ বাক্যটো লিখিবা উই শ্বুড ৱাটাৰ আৱাৰ প্লাণ্টছ এভৰি ডে, মানে আমি গছ গছনিক সদায় পানী দিব লাগে। ইয়াতে ৱাটাৰ শব্দটো পানী দিয়া বুজাইছে, অকল পানী বুজোৱা নাই, পানী দি থকা বুজাইছে, মানে গছ গছনিত যে আমি পানী দিওঁ, সেই পানী দিয়া কাৰ্যটোক বুজাইছে ইয়াত ৱাটাৰ শব্দটোৱে। পানী দিয়া মানে কিবা এটা কৰ্ম কৰি থকা বুজাইছে, গতিকে ক্ৰিয়া হিচাপে ব্যৱহাৰ হৈছে ইয়াত। এনেকৈ তোমালোকে উত্তৰবোৰ লিখিবা। এতিয়া আমি সাত নম্বৰ এক্টিভিটি আলোচনা কৰিম। ইয়াতে কৈছে দ্য ৰেইনব' যিটো চেপ্টাৰ আছে, সেই দ্য ৰেইনব' চেপ্টাৰত ডডো নামৰ পক্ষীৰ এটা ছবি দিয়া আছে। সেই পক্ষীৰ ছবিখন তোমালোকে ইয়াতে আঁকিব কৈছে, আৰু সেই ডডো নামৰ পক্ষীৰ বিষয়ে পাঁচটা বাক্য ইয়াতে লিখিব কৈছে। আহা আমি আলোচনা কৰোঁ। ইয়াতে মই ডডো পক্ষীৰ ছবিখন আঁকিছোঁ, তোমালোকে চাই চাই আঁকিবা। তাৰপিছত ডডো পক্ষীৰ বিষয়ে প্ৰথম বাক্যটো লিখিবা ডডোজ কুড নট ফ্লাই, মানে ডডো পক্ষী উৰিব নোৱাৰে। দ্বিতীয় বাক্যটো লিখিবা দে হেভ বিকাম এক্সটিংক্ট, মানে ডডো পক্ষীৰ এই পৃথিৱীৰ পৰা নাইকিয়া হৈছে। তৃতীয় বাক্যটো লিখিবা ডডো শ্লিপড অন দ্য আইলেণ্ড অফ মৰিচিয়াছ, মানে মৰিচিয়াছ নামৰ দ্বীপত ডডো নামৰ পক্ষীটোক পোৱা গৈছিল। চতুৰ্থ বাক্যটো লিখিবা ডডো শ্লেট ওৱান এগ এট এ টাইম, মানে ডডোজ পক্ষীটো এটা সময়ত এটা কণী দিছিল। পঞ্চম বাক্যটো লিখিবা ডডো ৱাজ ৱান্স কল্ড দ্য ৱেলো বাৰ্ড, মানে ডডোক এটা সময়ত ৱেলো বাৰ্ড বুলিও কোৱা হৈছিল। এই পাঁচটা বাক্য লিখি দিবা।